দৈনিক পুৱা সাইকেল লৈ পত্নীক বিচাৰি ওলাই যায় লোকজনে। ফটোখন লগত লৈ বিচাৰি ফুৰিছে পত্নীক, কিন্তু বিমুখ হৈ উভতি আহে। প্ৰায় বিশ দিন আগৰ কথা, সুৰেশ কৰ্মকাৰৰ পত্নী ফুলেশ্বৰী কৰ্মকাৰ ঘৰৰ পৰা ওলাই গৈছিল। তাৰ পিছত আজি পৰ্যন্ত কোনো সন্ধান নাই। পত্নীৰ সন্ধানত হাবাথুৰি খাই গোলাঘাটৰ কমাৰবন্ধা আৰক্ষী চকীত লিখিত অভিযোগ দিয়ে যদিও কোনো ধৰণৰ সঁহাৰি লাভ নকৰাৰ অভিযোগ। আজি বিশদিনমান হৈ গ'ল, দেওবাৰ দিন আছিলে, ঘৰৰ পৰা ওলাই গৈছে, নিজকে নিজৰ মন দি পেলাই ওলাই গৈছে, আনৰ সুবিধা লৈ পেলাই। এতিয়ালৈকে আমি বিচাৰি আছোঁ, একো খাই খবৰ নাই ওলোৱা। মোৰ মাইকী মানুহ, তাৰ নাম ফুলেশ্বৰী কৰ্মকাৰ। ঘৰ আমাৰ এইটো বৰজান পৰে, বৰজান পোগানাইল পৰে। তাৰপিছত কি হয়, একো সন্দেহ এতিয়ালৈকে একো নাই কৰা। খালি মানে সি নিজকে ওলাই গৈছে, যেনেকৈ গৈছে সেই তেনেকৈ মই ঘূৰি অহাটো নিজকে জানাইছোঁ। আৰু ল'ৰা ছোৱালী বৰ্তমান নাই, বিয়া পতা আজি ছয় বছৰ হৈ হ'ব। বাগানত কেতিয়া যেনেকৈ কাম সোমাইছে, কাম কৰি থকাৰ গৈছে, মুখে মুখে কাম কৰি মানে কৰি থকা মানুহ আৰু, দৰিদ্ৰ এনেই বহি নাথাকে আৰু, কাম কৰি থকা মানুহ আৰু। দৰিদ্ৰ ছুটি থকা দিনে ওলাই গৈছে আৰু। এতিয়া মানে মই বিচাৰি মানে ধৰ নিজকো অলপ আমনি লাগি গৈছে। চাইকেল লৈ বিচাৰি আছে আজি বিশ দিনলৈকে, একো খাই খব নালাগে। কাৰণে মই আৰু থানাত যিটো মাইকী মানুহ তাৰ ওপৰত তাক মদত কৰিছে বা তাক দুই ৰাতি এদিন বেলা খুৱাইছে, সেই মানুহটোক যেনেকৈ মই তাৰ ভাগত কেছটো দি দিছোঁ। যেনেকৈ এতিয়া সি আহিলেহে কেছটো উঠিব, সেই মানুহজনী ওলাই আহিলেহে কেছটো উঠিব। উপায়ন্তৰ হৈ নিজেই পত্নীৰ ফটোখন লৈ এনেদৰে চাইকেলেৰে সন্ধান বিচাৰি ফুৰিছে। আনহাতে কোনো লোকে মহিলাগৰাকীৰ সন্ধান পালে 8753956810 নম্বৰত যোগাযোগ কৰিবলৈ অনুৰোধ জনায়। গোলাঘাটৰ পৰা ৰাজীৱ কৰ্মকাৰৰ ৰিপৰ্ট।